অকলশৰীয়া তেওঁ নহয় যাৰ প্ৰেমিক অথবা প্ৰেমিকা নাই। অকলশৰীয়া তেওঁ নহয় যাৰ প্ৰেমিক অথবা প্ৰেমিকা নাই। অকলশৰীয়া তেওঁহে হয় যাৰ কোনো নাই, যাৰ মা দেউতা নাই, যাৰ ভাই ভণ্টি নাই, তাকেই অকলশৰীয়া বুলি কয়। আৰু বহুতে বহুত কুৱেশ্যন কৰি থাকে, বহুতকে মটিভেশ্যন দি থাকে, মই আজি ছিংগুল, মই ছিংগুল আছোঁ, মই অকলশৰীয়া আছোঁ, আপোনাৰ সকলোবোৰ আছে, তথাপিও আপুনি কওঁ মই ছিংগুল। হা হা দেখাৰ এনেকুৱা জিন্দাগী লৈ দুধ চলা কেমেৰা বন্ধ কৰ।